নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনাইছোঁ আৰু বহাগ বিহুৰ বহুত শুভেচ্ছা আগতীয়াকৈ জনালোঁ আপোনালোক সকলোলৈকে। যিসকলে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকক এটাই অনুৰোধ জনাইছোঁ, তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখে। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যিসকলে মোৰ চেনেলটো আগতীয়াকৈ ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। আজিৰ পিঠাৰ ৰেচিপিটো হৈছে লাও পাল্লা পিঠা। এই পিঠাবিধ আমাৰ নামনি অসমত বহাগ বিহুৰ সময়ত বনোৱা হয়। ৰঙালাও বা জাতিলাওৰে পিঠাবিধ বনোৱা হয়। মই আজি ৰঙালাওৰে এই পিঠাবিধ বনাইছোঁ। ময়ো পিঠাবিধ কেনেকৈ বনাইছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা ৰাখিছোঁ আপোনালোকে এই লাও পাল্লা পিঠাৰ ৰেচিপিটো চাই ভাল পাব। তেন্তে আহক বেছি দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। লাও পাল্লা পিঠা বনাবৰ কাৰণে ৰঙালাও এটুকুৰা অলপ পানীত সিজাই ল'ব লাগিব আৰু লাগিব পিঠাগুড়ি। আপোনালোকে যিমান পিঠা বনায় সেই অনুপাতে ৰঙালাও আৰু পিঠাগুড়ি লৈ ল'ব লাগিব। এটা চচপেনত গুড়খিনি দি দিব আৰু জোখমতে পানী দি এটা গুড়ৰ চিৰাপ বনাই ল'ব লাগিব। আমাৰ নামনিৰ ফালে বহাগ বিহুত এই পিঠাবিধ বনোৱা হয়। আপোনালোকে কমেণ্টত জনাবচোন, আপোনালোকে যদি এই পিঠাবিধ বনায় মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তাৰপিছত গুড়খিনি অলপ চেকি ল'ব লাগিব। ৰঙালাওখিনি ভালকৈ চামুচেৰে পিটিকি ল'ব। এতিয়া তাত পিঠাগুড়ি দি দিব। যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি দি দিব। প্ৰথমতে 2 কাপ ব্যৱহাৰ কৰা হৈছে আৰু লাগিলে দি দিম। সোৱাদ অনুসৰি নিমখ আৰু চফ গুড়ি আধা চামুচ দি দিব। পিঠাগুড়িটো আপোনালোকে লাগিলে ইউজ কৰিব। 2 কাপেৰেই হ'ব লাগে, যদি লাগে অলপ ব্যৱহাৰ কৰিম। 2 কাপেৰেই হৈ গৈছে। ভালকৈ মিশ্ৰণটো ৰেডি কৰি ল'ব। এয়া পিঠা ভাজিবৰ কাৰণে ৰেডি হৈ গৈছে। কেৰাহীত তেল গৰম হ'বলৈ দিব আৰু তাৰপিছত চামুচেৰে পিঠাবোৰ দি যাব আৰু অলপ ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। গেছৰ জুই কমত ৰাখি পিঠাবোৰ ভাজিব। পিঠাখন হৈ গৈছে। এতিয়া গুড়ৰ চিৰাপত পিঠাখিনি দি দিব লাগিব। ঠিক তেনেকৈ বাকী পিঠাবোৰো ভাজি ল'ব। একেলগে 3-4টা পিঠা ভাজিব পাৰিব। পিঠাবিধ বনাওঁতে বেছি সময় নালাগে, পটকৈ বনাব পাৰি। আপোনালোকে যদি এনেকৈ বনোৱা নাই লাও পাল্লা পিঠা, এইবাৰ নিশ্চয় বনাই চাব। ভাজি লগে লগে গুড়ৰ চিৰাপত দি দিব লাগিব। এয়া লাও পাল্লা পিঠা ৰেডি হৈ গ'ল। মোৰ এই পিঠাৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে উপস্থিত হ'ম। আজিলৈকে আহিলোঁ। ধন্যবাদ।